Assam High Secondary Education Council পৰা notification জাৰি কৰা হৈছে পৰীক্ষাৰ প্ৰগ্ৰামক লৈ ইয়াতে কোৱা হৈছে ইট ইজ নটিফাইড টু অল কনচাৰ্ণ ডেট AHSEC উইল কণ্ডাক্ট এজেছ লেভেল AHSOS এক্সামিনেশ্যন বি ব্লক 2022 এলং উইথ দ্য এক্সামিনেশ্যন অফ এ ব্লক 2022 ফ্ৰম 31st অক্টোবৰ 2022 এজ পাৰ প্ৰগ্ৰাম গিভেন বিলো। প্ৰথমতে থিয়ৰী এক্সামৰ প্ৰগ্ৰামটো ইয়াত দিয়া হৈছে 31st অক্টোবৰৰ পৰা আৰম্ভ হ'ব এই পৰীক্ষা আৰু 16 নৱেম্বৰত থিয়ৰী পৰীক্ষাসমূহ শেষ হ'ব। তাৰপাছত 21st নৱেম্বৰৰ পৰা আৰম্ভ হ'ব প্ৰেক্টিকেল পৰীক্ষাসমূহ আৰু 28 নৱেম্বৰ তাৰিখে শেষ হ'ব। চ' পোনপ্ৰথমে ইয়াতে 31st অক্টোবৰত পাছবেলা হ'ব পৰীক্ষা ইংৰাজী, 1 নৱেম্বৰ তাৰিখে হ'ব পাছবেলা আছামিজ, বেংগলী আৰু বড়ো, 2 নৱেম্বৰ তাৰিখে হ'ব আগবেলা মাছ কমিউনিকেশ্যন, পাছবেলা জিঅ'গ্ৰাফী, 3 নৱেম্বৰ তাৰিখে হ'ব পাছবেলা পলিটিকেল চায়েন্স, 4 নৱেম্বৰ তাৰিখে হ'ব একাউণ্টেঞ্চি, পাছবেলা ফিজিক্স, 5 নৱেম্বৰ তাৰিখে হ'ব পাছবেলা ইকনমিক্স, 7 নৱেম্বৰ তাৰিখে হ'ব হোম চায়েন্স আগবেলা, পাছবেলা থাকিব পেইণ্টিংছ, 9 নৱেম্বৰ তাৰিখে হ'ব মেথমেটিক্স পাছবেলা, 10 নৱেম্বৰ তাৰিখে হ'ব চাইক'লজি, পাছবেলা থাকিব কম্পিউটাৰ চায়েন্স, 11 নৱেম্বৰ তাৰিখে হ'ব পাছবেলা বিজনেছ ষ্টাডিজ, 12 নৱেম্বৰ তাৰিখে হ'ব পাছবেলা কেমেষ্ট্ৰি, 14 নৱেম্বৰ তাৰিখে আগবেলা থাকিব স্বদেশ অধ্যয়ন, পাছবেলা থাকিব ডাটা এণ্ট্ৰি অপাৰেশ্যন, 15 নৱেম্বৰ তাৰিখে পাছবেলা বায়'লজি, 16 নৱেম্বৰ তাৰিখে হ'ব পাছবেলা এনভাইৰনমেণ্টেল চায়েন্স। তাৰপিছত যি প্ৰেক্টিকেল পৰীক্ষা সেইসমূহ অনুষ্ঠিত হ'ব 21 নৱেম্বৰৰ পৰা, থাকিব প্ৰথম দিনা কেমেষ্ট্ৰি আৰু হোম চায়েন্স, 22 নৱেম্বৰত হ'ব ফিজিক্স, 23 নৱেম্বৰ তাৰিখে বায়'লজি, পেইণ্টিংছ, জিঅ'গ্ৰাফী, 25 নৱেম্বৰ তাৰিখে এনভাইৰনমেণ্টেল চায়েন্স, 26 নৱেম্বৰ তাৰিখে মাছ কমিউনিকেশ্যন, ডাটা এণ্ট্ৰি অপাৰেশ্যন আৰু 28 নৱেম্বৰ তাৰিখে কম্পিউটাৰ চায়েন্স। চ' এইখিনি আছিলে সম্পূৰ্ণ ৰুটিনখন। আৰু ইয়াতে কোৱা হৈছে এক্সামিনেশ্যন যি টাইমিং হ'ব সেইটো হ'ব 1 বজাৰ পৰা 3 বজালৈ পাছবেলা হ'লে, আৰু আগবেলা হ'ব 9টাৰ পৰা 12টালৈকে। চ' এইখিনি আছিলে সম্পূৰ্ণ ন'টিফিকেশ্যনটো।